দেশত আই পি এলৰ জ্বৰ। আৰু ৰাজ্যত চলিছে বি পি এল। হয়, ডিজেল পেট্রোল লীগ। আশীত পেট্রোল, 71ত নট আউট ডিজেল। ক্লিন বোল্ড সাধারণ জনতা। প্ৰত্যেক দিনাই এটা নতুন খবৰ পোৱা যায় যে পেট্ৰলৰ দাম কালি কি দামত তেওঁলোকে তেল ভৰাইছিলে আৰু আজি কি দামত তেল ভৰাব, আৰু হয়তো অভিলেখ সৃষ্টি কৰিব কেইদিনমানৰ ভিতৰতে যেনেধৰণৰ পেট্ৰলৰ দাম বৃদ্ধি হৈছে। আই পি এলত চেঞ্চুৰী আৰু হাফ চেঞ্চুৰীৰ ৰেকৰ্ডৰ ওপৰত ৰেকৰ্ড, কিন্তু ৰাজ্যত এতিয়া চলিছে ডি পি এল, অৰ্থাৎ ডিজেল পেট্ৰল লীগ। প্ৰতিদিনাই ৰেকৰ্ডৰ ওপৰত ৰেকৰ্ড গঢ়িছে পেট্ৰল ডিজেলে। অভিলেখ ভংগ কৰি প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য হ'লগৈ 80.3ৰ পৰিৱৰ্তে 80.18 টকা, আৰু প্ৰতি লিটাৰ ডিজেলৰ মূল্য হ'লগৈ 71.78ৰ বিপৰীতে 71.94 টকা। পেট্ৰল পাম্পলৈ আহি মূৰে কপালে হাত দিয়া জনতাৰ কি মন্তব্য শুনক। ৰাতিপুৱা ওলোৱাৰ সময়ত চিন্তা কৰিব লগা হয়, কাৰণ পেট্ৰলৰ পইচাটো সেইমতে উলিয়াব লগা হয়, আৰু পেট্ৰলৰ দাম বাঢ়া হিচাপে আমাৰ নিজৰ অন্যফালে কিছুমান কাটছ কৰিব লগা হৈছে খৰচ। তাৰ মাজতে জিলাই জিলাই পেট্ৰল পাম্পত চলিছে অৰাজকতা। জিলাই জিলাই পেট্ৰল ডিজেলৰ দাম বেলেগ বেলেগ। নাই, দিনক দিনে তেলৰ দাম বাঢ়ি গৈ আছে। এইটো এটা ডাঙৰ কথা হৈ পৰিছে কি বয় বস্তুৰ দামবিলাকো ক্ৰমাগতভাৱে বাঢ়ি যাব, আৰু হঠাতে মানুহবিলাকে ৰাইজে অৰ্থাৎ জনসাধাৰণে ইয়াৰ এটা বিৰাট অৰ্থনৈতিকভাৱে বিৰাট এটা সমস্যাৰ সন্মুখীন হ'ব। এই দৃশ্য ডিব্ৰুগড়ৰ। অত্যাৱশ্যকীয় সামগ্ৰীকে ধৰি পেট্ৰল ডিজেল ৰন্ধন গেছৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে ৰাজপথত অভিনৱ প্ৰতিবাদ। ডিব্ৰুগড়ৰ ৰাজপথত অভিনৱ প্ৰতিবাদ জিলা কংগ্ৰেছৰ। এয়া চাওক গৰুকাৰীৰ প্ৰতীকী এম্বুলেঞ্চ। ৰিক্সা ঠেলা লৈ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবে এইদৰেই প্ৰতিবাদ সাব্যস্ত কৰিলে ডিব্ৰুগড় জিলা কংগ্ৰেছে। কিন্তু পেট্ৰল ডিজেলক লৈ জনতাৰ হাহাকাৰৰ মাজতেই শুৱালকুছিত এজন ব্যক্তিয়ে সাজি উলিয়াইছে বেটাৰীত চলা মটৰ চাইকেল আৰু চাইকেল। প্ৰশ্ন হয়, দিনে ৰাতিয়ে বৃদ্ধি হৈছে পেট্ৰল ডিজেলৰ মূল্য, পেট্ৰলে চেঞ্চুৰী কোবাবলৈ বেছি দিন নাই, চৰকাৰৰ পৰা জনতাই কিবা আশা কৰিব পাৰিবনে? ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।